ডিব্ৰুগড়ৰ এজন ব্যক্তি আৰু এজাক চৰাই। গড়লৈ উঠিছে এক এৰাব নোৱাৰা প্ৰেমৰ সম্পৰ্ক। চৰাই মাতত টোপনিৰ পৰা সাৰ পায় তেওঁ। আমি আজি পৰিচয় কৰাই দিম এগৰাকী চৰাই ভালপোৱা ব্যক্তিক। চৰাই চিৰিকটিৰ সৈতে দৈনিক কথা পাতে তেওঁ। তেওঁৰ ভাষা বুজি পায় এটি অভূত পক্ষীয়ে। ডিব্ৰুগড়ৰ বকপৰাৰ টংকেশ্বৰ মেচ নামৰ ব্যক্তিজনে বুজি পায় চৰাইৰ ভাষা আৰু অনুভৱ। এবাৰ মাতিলৈ ব্যক্তিজনৰ ঘৰৰ চোতালত ভৰি পৰে জাকে জাকে চৰাই। ব্যক্তিজনৰ লগত চৰাইজাকৰ সম্পৰ্ক প্ৰায় 10 বছৰ পুৰণি। প্ৰকৃতিপ্ৰেমী টংকেশ্বৰ মেচে নিতৌ খাদ্যৰ যোগান ধৰে চৰাইজাকক। ঘৰচিৰিকা, শালিকা, পাৰ, কপৌ আদি বিভিন্ন প্ৰজাতিৰ চৰাইয়ে হৃদয় আলোড়িত খুৰতুলি চৌদিশৰ পৰা ভৰি পৰে টংকেশ্বৰৰ চোতালত। চৰাইৰ নিৰাপদ আশ্ৰয়স্থল হিচাপে ঘৰৰ চৌহদৰ চৌদিশে ৰোপণ কৰিছে তেওঁ বিভিন্ন ধৰণৰ গছ। টংকেশ্বৰ মেচে কোনোবা এদিন পুৱা দেৰিলৈকে উঠিলেই চিন্তিত হৈ পৰে চৰাইজাকে। ঘৰৰ ছালৰ ওপৰত উঠি দৰজাৰ সন্মুখত ৰৈ ব্যক্তিজনলৈ অপেক্ষাৰতভাৱে চিঞৰি থাকে চৰাইজাকে, কাৰণ সিহঁতক আহাৰৰ প্ৰয়োজন। চৰাইৰ সৈতে এক প্ৰাকৃতিক বন্ধুত্ব গঢ় লৈ উঠা টংকেশ্বৰ মেচ নামৰ ব্যক্তিজনৰ সৈতে এতিয়া চৰাইজাকেও আনন্দ মনেৰে বাস কৰে তেখেতৰ চৌহদত। বিচাৰে মানুহৰ মৰম আৰু আকুলতা। ডিব্ৰুগড়ৰ বকপৰাৰ টংকেশ্বৰ মেচে পৰম শান্তি লাভ কৰে এই অজান পক্ষীজাকক আহাৰ প্ৰদান কৰি। মোৰ নাম শ্ৰী টংকেশ্বৰ মেচ। মোৰ লগত চৰাইৰ লগত সম্পৰ্ক হ'ল মানে এই কবি খেতি কৰিছিলোঁ। কবি খেতিৰ প্ৰায় একঠমানে মাটি কৰিছিলোঁ। এই হেৰি পুলিবিলাক চব কুটি কুটি দিয়ে, মানে দৰৱ মাৰিলেও তেতিয়াও নিয়ন্ত্ৰণ নহ'ল। তাৰপিছত চৰাই মানে ৰাতিপুৱা উঠি আৰু তেওঁলোকে আহি এই কবি গুৰি পুলিটো ঘূৰি ঘূৰি চাই পোকবিলাক খায়। পোক খোৱা দেখা পায় মোৰ বৰ ভাল কাম কৰিছে সিহঁতে। 4-5জনমান আছে। তাৰপিছত লাহে লাহে মৰম কৰিব যেতিয়া ধৰিলোঁ, বিস্কুট দিলোঁ, মাতিলোঁ, আহিলে অহাৰ পাছত আৰু বাঢ়ি গ'লগৈ মানে। সেয়াই আৰু তেওঁ তেতিয়াৰ পৰাই মৰম কৰোঁ আৰু তেওঁলোকে তেতিয়াৰ পৰাই মানে আহি থাকে মোৰ ওচৰত। মোৰ যেতিয়া মানে অকণমান শুই উঠা দেৰি হয়, কেতিয়াবা সদায় একেটা টাইমতো নুশুতো, দেৰি হ'লে মানে তেওঁলোকে ছালৰ ওপৰত খিংখিঙা থাকিব, টিঙৰ ওপৰত আকৌ দৰ্জামুখত আহিব চিঞৰি থাকে। যেতিয়ালৈকে দিওঁ আৰু খাই গৈ আৰু 7-8টা বজাত আহি যায় তেওঁলোকে আৰু চাহ খোৱা টাইমটো। তেওঁলোকে জানে এইখিনি টাইমত চাহ খাব খাইছে মানুহজন। আৰু এই পোৱালি জগোৱাৰ টাইমত তেওঁলোকে মুখত লৈ লৈ যায়, মই তেতিয়াই গম পাওঁ যে পোৱালি জগাইছে। নহ'লে কেতিয়াও মানে এনেকুৱা হেৰি কাম নকৰে তেওঁলোকে, খাই থ'লে মুখত নি কিনে দি থৈ আহে পোৱালিক, দি আহি কিনে আকৌ মানে হেৰি কৰে। সেই দৃশ্যটো দেখি বিৰাট ভাল লাগে মোৰ, মানে এইটোৱে অনুভৱ হয়। মোক আশীৰ্বাদ এটাও দিছে আৰু তেওঁলোকে আহাৰো পাইছে, নি কিনে নিজৰ সন্তানক পোৱালি খুৱাইছেগৈ। যেনেকৈ মানুহে নিজৰ সন্তানক খুৱাই বোৱাই হেৰি কৰে, ঠিক তেওঁলোকেও খুৱাইছে, আহাৰটো পাইছে। মোৰ এইটো 8-10 বছৰমানেই হৈ গ'ল, এনেকৈ কোনো চন হিচাপে থোৱা নাই আৰু। চাইছোঁ গতিকে এনেকৈ আকৈ মাতিলে আহে আৰু তেহেঁতৰ যিটো মানে কয়েক ভাষা এটা মই মুখেৰে চাউণ্ড এটা কম, এইটো ভাষাত মানে তেওঁলোকে শুনি পাই আহি যায়গৈ আৰু।